নমস্কাৰ বন্ধুসকল আপোনালোকে যদি এ ডি আৰ একজামৰ কাৰণে প্ৰিপেৰেশ্যন কৰি আছে তেন্তে এই ভিডিঅ'টো আপোনালোকৰ কাৰণে কাৰণ এই ভিডিঅ'টোত মই কেইটামান মেথছৰ কুৱেশ্যন ছ'লভ কৰিবলৈ লৈছোঁ আশা কৰোঁ এই চিৰিজটো মেথছৰ এই চিৰিজটো যিটো আজিৰ পৰা আমি আৰম্ভ কৰিছোঁ এই চিৰিজটো চাই আপোনালোকে ভাল পাব আৰু আপোনালোকৰ বহুত কামত আহিব গতিকে আপুনি যদি সঁচাকৈ এ ডি এডি ক্ৰেক কৰিম বুলি ভাবি আছে এইবাৰ তেন্তে এই চিৰিজটো আমাৰ মিক্স নকৰিব তেন্তে আমাৰ প্ৰথম কুৱেশ্যনটো আমি চাই লওঁ এতিয়া প্ৰথম কুৱেশ্যনটো কি দিয়া আছে ইয়াতে চাব থ্ৰী ফিফটি ছিক্স ইন্টু নাইন থাৰ্টি ছিক্স মাইনাছ থ্ৰী ফিফটি ছিক্স ইন্টু এইট থাৰ্টি ছিক্স ইকুৱেলটো কিমান এই কুৱেশ্যনটো দেখা পালে আমাৰ এনেকুৱা লাগিব যে থ্ৰী ফিফটি ছিক্স আৰু নাইন থাৰ্টি ছিক্স আমি প্ৰথমতে পূৰণ কৰিম মাইনাছ থ্ৰী ফিফটি ছিক্স ইন্টু এইট থাৰ্টি ছিক্স এই দুটা আমি পূৰণ কৰিম এই দুটা পূৰণ কৰিম তাৰপিছত ব্যয় কৰি দিম আমাৰ এনেকুৱা লাগিব কিন্তু তেনেকুৱা কৰিব গ'লে কেলকুলেশ্যনটো বহুত ডাঙৰ হৈ যাব গতিকে মই ইয়াতে আপোনালোকক শ্বৰ্ট ৰিক দেখাই দিম এনেকুৱা কুৱেশ্যন সাধাৰণতে কেনেকৈ কৰিব লাগে ইয়াতে থ্ৰী ফিফটি ছিক্স আছে নাইন থাৰ্টি ছিক্স আছে ইয়াতে থ্ৰী ফিফটি ছিক্স আছে এইট থাৰ্টি ছিক্স আছে গতিকে আমি ইয়াৰ পৰা কি কমন ল'ব পাৰোঁ দুইটাতে থ্ৰী ফিফটি ছিক্স আছে গতিকে আমি ইয়াৰে থ্ৰী ফিফটি ছিক্স আমি কমন ল'ব পাৰোঁ দুইটাৰ পৰা ইয়াতে যদি থ্ৰী ফিফটি ছিক্স কমন লওঁ নাইন থাৰ্টি ছিক্স থাকি যাব গতিকে ইয়াতে যিহেতু পূৰণ হৈ আছে আমি কমন ল'ব পাৰোঁ ইয়াতে নাইন থাৰ্টি ছিক্স থাকি যাব আৰু ইয়াতে থ্ৰী ফিফটি ছিক্স ইন্টু এইট থাৰ্টি ছিক্স আছে গতিকে ইয়াৰে যদি থ্ৰী ফিফটি ছিক্স কমন গুচি যায় তেন্তে কি থাকিব এইট হাণ্ড্ৰেড থাৰ্টি ছিক্স থাকি যাব গতিকে ইয়াতে কুৱেশ্যনটো একেবাৰে ইজি হৈ গ'ল দেখা পালে আপোনালোকে বুজি পাব ইয়াতে গতিকে থ্ৰী ফিফটি ছিক্স ইয়াতে কমন থাকি গ'ল আৰু নাইন থাৰ্টি ছিক্সৰ পৰা এইট থাৰ্টি ছিক্স ইয়াতে মাইনাছ কৰি দিলে আমি কিমান পাম এশ পাম গতিকে যিকোনো সংখ্যাক এশৰে পূৰণ কৰা মানে কি হয় থ্ৰী ফিফটি ছিক্সৰ পিছত কি বহি যাব দুটা জিৰ' বহি যাব গতিকে সহজতে এন্সাৰ ওলাই গ'ল এই কুৱেশ্যনটো আমি কমন লৈ কৰিছোঁ দুইটাৰ পৰা থ্ৰী ফিফটি ছিক্স কমন লৈ পেলাই ইজি হৈ গ'ল ইয়াৰ পৰা ইয়াতো মাইনাছ কৰিলে এশ হৈ গ'ল গতিকে থ্ৰী ফিফটি ছিক্স জিৰ' জিৰ' হ'ব ইয়াৰ এনচাৰ অপশ্যনেই হ'ব ইয়াৰ এন্সাৰ পিছৰ প্ৰশ্নটো হৈছে ৰুট অভাৰ ওৱান জিৰ' এইট নাইন প্লাছ থ্ৰী ইকুৱেল টু কুৱেশ্যন মাৰ্ক স্কুৱাৰ অৰ্থাৎ ৰুট অভাৰ ওৱান জিৰ' এইট নাইন প্লাছ থ্ৰী কিহৰ বৰ্গ হ'ব ইয়াতে দিয়া আছে ৰুট অভাৰ ওৱান থাউজেণ্ড এইট্টি নাইন ওৱান থাউজেণ্ড এইট্টি নাইন আৰু তিনি ইয়াতে বাহিৰত আছে বৰ্গমূলৰ বাহিৰত আছে এইটো এইটোক এইখিনি সমাধান কৰিলে আমি কিহৰ বৰ্গ হ'ব সেইটো ওলাব লাগে এতিয়া এক হাজাৰ এইট্টি নাইন কৰ বৰ্গমূল কিমান ইয়াৰে বৰ্গমূল ওলাব লাগে অৰ্থাৎ কি সংখ্যা দুবাৰ পৰ পূৰণ কৰিলে এক হাজাৰ ঊননব্বৈ হ'ব বা ওৱান থাউজেণ্ড এইট্টি নাইন হ'ব আমি ইয়াতে ওলাব লাগে ইয়াতে বৰ্গমূল ওলোৱা বহুত নিয়ম আছে আমি শ্বৰ্টকাটত মই শ্বৰ্ট ট্ৰিকত ইয়াতে ডাইৰেক্ট ওলাই দিম ইয়াৰে বৰ্গমূল কিমান হ'ব ওৱান থাউজেণ্ড এইট্টি নাইন আপোনালোকে যদি আইডিয়া কৰে ত্ৰিছ আনটো ত্ৰিছ কৰিলে আমি কি পাওঁ নাইন হাণ্ড্ৰেড গতিকে ত্ৰিছৰ বৰ্গ হৈছে নশ আমি এইটো মুখে মুখে ওলাব পাৰোঁ ইয়াতে নখতকৈ অলপ বেছি আছে ওৱান থাউজেণ্ড এইট্টি নাইন গতিকে ইয়াতে এককৰ ঘৰত আছে ন গতিকে কি সংখ্যা ইয়াতে ত্ৰিছৰ ত্ৰিছৰ পৰা চল্লিছৰ ভিতৰত থাকিব ইয়াৰে বৰ্গমূল গতিকে তিনিৰ পিছত কি সংখ্যা এক ইয়াতে দিলে এককৰ ঘৰত ন আহিব হয়তো ইয়াতে তিনি দিব লাগিব বা থাৰ্টি চেভেন দিব লাগিব তেতিয়া ইয়াতে এককৰ ঘৰত ন আহিব দুবাৰ যদি আমি পূৰণ কৰি দিওঁ গতিকে থাৰ্টি থ্ৰী ইণ্টু থাৰ্টি থ্ৰী আমি দুবাৰ সংখ্যা দুটা যদি পূৰণ কৰি দিওঁ গতিকে তেত্ৰিছৰ বৰ্গ কিমান হ'ব নাইণ্টি নাইন নাইণ্টি নাইন গতিকে নাইন এইট ওৱান জিৰ' এইট নাইন ওলাই যাব গতিকে তেত্ৰিছৰ বৰ বৰ্গ হৈছে এক হাজাৰ ঊননব্বৈ গতিকে এহাজাৰ ঊনব্বৈৰ বৰ্গমূল কি হ'ব ইয়াতে গতিকে ওৱান থাউজেণ্ড এইট্টি নাইনৰ বৰ্গমূল আমাৰ কি পালোঁ ইয়াতে তেত্ৰিছ প্লাছ ইয়াতে কি আছে থ্ৰী গতিকে ইয়াতে কি হৈ যাব থাৰ্টি ছিক্স গতিকে থাৰ্টি ছিক্সটো ইয়াতে ওলাব লাগে কুৱেশ্যন মাৰ্ক দিয়া আছে কিহৰ বৰ্গ ওলাব লাগে থাৰ্টি ছিক্সটো কিহৰ বৰ্গ ছিক্স স্কুৱাৰ ছয় দুবাৰ পূৰণ কৰিলে আমি থাৰ্টি ছিক্স পাই যাওঁ গতিকে ছিক্স স্কুৱাৰ হৈছে থাৰ্টি ছিক্স ইয়াৰ এনচাৰ হ'ব ছিক্স অপশ্যন বি হৈছে শুদ্ধ উত্তৰ নেক্সট কুৱেশ্যনটো হৈছে ইফ ছিক্সটি ফ'ৰ স্কোৱাৰ মাইনাছ থাৰ্টি ছিক্স স্কুৱাৰ ইকুৱেল টু টুৱেণ্টি এক্স ডেন এক্স ইকুৱেল টু এইটো পূৰণ চিন আছে এক্সৰ ভেল্যু ইয়াতে ওলাব লাগে ইয়াতে ছিক্সটি ফ'ৰ স্কোৰ মাইনাছ থাৰ্টি ছিক্স স্কুৱাৰ ইয়াতে ছিক্সটি ফ'ৰ স্কুৱাৰ মানে হৈছে ছিক্সটি ফ'ৰ ইন্টু ছিক্সটি ফ'ৰ কিন্তু আমি যদি পূৰণ কৰিব যাওঁ বহুত দীঘল হৈ যাব অংকটো আমি যদি ইয়াক এ বুলি ধৰোঁ আৰু ইয়াক বি বুলি ধৰোঁ তেন্তে ইয়াৰ এইটো সূত্ৰ হ'ব এস্কুৱেৰ মাইনাছ বি স্কুৱাৰ গতিকে ছিক্সটি ফ'ৰক এ বুলি ধৰিলে থাৰ্টি ছিক্সক বি বুলি ধৰিলে আমি এটা সূত্ৰ সূত্ৰ পাওঁ এস্কোৱাৰ মাইনাছ বি স্কোৱাৰ আৰু স্কোয়াৰ মাইনাছ বি স্কোৱাৰ মানে কি স্কোয়াৰ মাইনাছ বি স্কোৱাৰ মানে হৈছে এ প্লাছ বি ইন্ এ মাইনাছ বি এই সূত্ৰটো হৈ যাব এস্কোৰ মাইনাছ বি স্কুৱাৰ আৰু ইকুৱেলটো কি হ'ব ইয়াতে এ প্লাছ বি ইন্টু এ মাইনাছ বি গতিকে ইয়াতে এ প্লাছ বি কৰিলে কি হ'ব ছিক্সটি ফ'ৰ আৰু থাৰ্টি ছিক্স প্লাছ হ'ব ছিক্সটি ফ'ৰ প্লাছ থাৰ্টি ছিক্স আৰু এ মাইনাছ বি কৰিলে ছিক্সটি ফ'ৰ মাইনাছ থাৰ্টি ছিক্স হৈ যাব আৰু ইফালে কি থাকিব সমান চিহ্নৰ ইফালে টুৱেণ্টি ইন্টু এক্স টুৱেণ্টি পূৰণ এক্স মানে টুৱেণ্টি এক্স গতিকে এইটো ইজি হৈ গ'ল আমাৰ পূৰণ কৰিব নালাগে এতিয়া ছিক্সটি ফ'ৰ আৰু থাৰ্টি ছিক্স কিমান এশ ছিক্সটি ফ'ৰ মাইনাছ থাৰ্টি ছিক্স ছিক্সটি ফ'ৰৰ পৰা যদি মাইনা থাৰ্টি ছিক্স মাইনাছ হয় ইয়াতে ব্ৰেকেট মানে ইয়াতে পূৰণ হ'ব গতিকে ইয়াতে থাকিব টুৱেণ্টি এইট ইকুৱেল টু টুৱেণ্টি এক্স ইয়াতে টুৱেণ্টি আৰু এক্স পূৰণ হৈ আছে গতিকে এক্সৰ মান ওলাব লাগিলে টুৱেণ্টিক ইফালে আনি ইফালে আনিব লাগিব সমান চিহৰ আৰু ইফালে আনিলে কি হ'ব ইয়াতে পূৰণ হৈ আছে ইফালে আহিলে কি হ'ব শৰণ হৈ যাব গতিকে তলত আহি যাব টুৱেণ্টি ইকুৱেল টু এক্স গতিকে এক্সৰ মান হ'ব এইখিনি ইয়াতে বিচাৰে যদি আমি কাটো ইয়াতে কি হ'ব পাঁচবাৰ যাব বিছ পাঁচ গুণ এশ আৰু এনচাৰ হ'ব আঠাইছ ইন্টু পাঁচ গতিকে কিমান হ'ব ফৰ্টি গতিকে ওৱান ফৰ্টি গতিকে এক্সৰ মান কি হ'ব এক্স ইকুৱেল টু ওৱান ফ'ৰ্টি ইয়াতে এনচাৰ অপশ্যন ডি হ'ব ইয়াৰে উত্তৰ গতিকে এইটো এটা ফৰ্মুলাত ইজিলি হৈ গ'ল আমি যদি ছিক্সটি ফ'ৰ দুবাৰ পূৰণ কৰোঁ থাৰ্টি ছিক্স দুবাৰ পূৰণ কৰোঁ পিছত মাইনাছ কৰোঁ অংকটো বহুত টান হৈ যাব গতিকে এস্কোৱাৰ মাইনাছ বিস্কোৱাৰ ফৰ্মুলাত আমি কৰিছোঁ ইয়াতে স্কোয়াৰ মাইনাছ বিস্কোৱাৰ মানে হৈছে এ প্লাছ বি ইন্টু এ মাইনাছ বি ইয়াতে ছিক্সটি ফ'ৰক এ বুলি ধৰা হৈছে থাৰ্টি ছিক্সক বি বুলি ধৰা হৈছে গতিকে থাৰ্টি ছিক্সটি ফ'ৰ প্লাছ থাৰ্টি ছিক্স এশ ছিক্সটি ফ'ৰ মাইনাছ থাৰ্টি ছিক্স টুৱেণ্টি এইট গতিকে ইয়াতে যিটো টুৱেণ্টি আছে ইয়াতে ইফালে লৈ আহিছোঁ ইয়াতে পূৰণ আছে ইয়াতে হৰণ হৈ গৈছে গতিকে কটাকতি যোৱাৰ পিছত এনচাৰ ওলাইছে ওৱান ফ'ৰ্টি অপশ্যন দি হৈছে শুদ্ধ উত্তৰ নেক্সট কুৱেশ্যন ইয়াতে দিয়া আছে টু এইটি চেভেন ইন্টু টু এইটি চেভেন টু ছিক্সটি নাইন ইন্টু টু ছিক্সটি নাইন মাইনাছ টু ইন্টু টু এইটি চেভেন ইন্টু টু ছিক্সটি নাইন এইটো আমি যদি পূৰণ কৰিব যাওঁ বহুত দীঘল হৈ যাব এইটোও এটা ফৰ্মুলা হয় ইয়াক যদি টু এইটি চেভেনক এ বুলি ধৰোঁ ইয়াতে এ ইনটু এ ইয়াতে কি হৈ যাব এ স্কুৱাৰ টু ছিক্সটি নাইনক যদি আমি বি বুলি ধৰোঁ ইয়াতে টু ছিক্সটি নাইন ইন্টু টু ছিক্সটি নাইন হৈ যাব বি স্কুৱাৰ এ স্কোৱাৰ প্লাছ বি স্কোয়াৰ মাইনাছ ইয়াতে টু টু এইটি চেভেনক আমি এ বুলি ধৰিছোঁ আৰু টু ছিক্সটি নাইনক বি বুলি ধৰিছোঁ গতিকে এ স্কোৱেৰ প্লাছ বি স্কোয়াৰ মাইনাছ টু এ বি ফৰ্মুলা ইয়াতে আহি যাব আমি সকলোৱে জানো এস্কোৰ প্লাছ বি স্কোয়াৰ মাইনাছ টু এ বি বা এস্কোৱাৰ মাইনাছ টু এ বি প্লাছ বি স্কোয়াৰ সমান কি হয় এ মাইনাছ বি হ'ল স্কুৱেৰ গতিকে এইটো একেবাৰে ইজি হৈ গ'ল গতিকে এৰ ঠাইত আমি কি বহাই দিম ইয়াতে টু এইটি চেভেন আৰু বিৰ ঠাইত বঢ়াই দিম টু ছিক্সটি নাইন হ'ল স্কুৱেৰ গতিকে এইটো মাইনাছ কৰিলে কিমান ওলাব টু এইটি চেভেনৰ পৰা টু ছিক্সটি নাইন যদি মাইনাছ কৰোঁ আমাৰ কিমান আহিব এইট আৰু ইয়াতে ওৱান এইট্টিন হ'ব গতিকে এইটিন স্কোৱাৰ এইটিন স্কোৱাৰ মানে হৈছে এইটিন ইন্টু এইট্টিন গতিকে এইট্টিন ইন্টু এইটিন আমি যদি পূৰণ কৰোঁ কিমান পাম এইটিন ইনটু এইটিন তিনিশ চৌব্বিছ থ্ৰী হাণ্ড্ৰেড টুৱেণ্টি ফ'ৰ হ'ব ইয়াৰ এন্সাৰ গতিকে এই ডাঙৰ যিটো কেলকুলেশ্যন আছে এইটো একেবাৰে ইজি হৈ গ'ল ইয়াতে এ স্কুৱাৰ প্লাছ বি স্কোৱাৰ মাইনাছ টু এ বি ফৰ্মুলাত আছে এইটো গতিকে এ মাইনাছ বি হ'ল স্কুৱেৰ হৈ যাব ডাইৰেক্ট গতিকে এৰ ঠাইত আমি বহাই দিলোঁ টু এইটি চেভেন বিৰ ঠাইত বঢ়াই দিলোঁ টু ছিক্সটি নাইন গতিকে টু এইটি চেভেনৰ পৰা টু ছিক্সটি নাইন মাইনাছ হ'লে হ'ব এইট্টিন এইটিনক যদি আমি স্কুৱাৰ কৰি দিওঁ তেন্তে এইটিন ইন্টু এইটিন কি হ'ব থ্ৰী হাণ্ড্ৰেড টুৱেণ্টি ফ'ৰ এইটো হ'ব ইয়াৰে উত্তৰ বন্ধুসকল ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব আৰু এনেধৰণৰ ভিডিঅ'ৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি বেলাইকণটো প্ৰেছ কৰি থ'ব যাতে নটিফিকেশ্যন আপোনালোকে পাই থাকে ধন্যবাদ